হেল্ল' আজি আমি কিছুমান ইম্পৰ্টেণ্ট এম চি কিউ চাম আমাৰ ভাৰতীয় সংবিধানৰ ওপৰত ঠিক আছে এইটো বিৰাটেই ইম্পৰ্টেণ্ট হয় আপোনালোকে চাব যে আপোনালোকৰ ৰং হ'ল ঠিক আছে কাউণ্ট কৰিব বেছি দেৰি নকৰি আমি ষ্টাৰ্ট কৰি দিওঁ আমাৰ ইণ্ডিয়ান আৰ্ম হু এমং ইজ্যিম কমাণ্ডাৰ অফ ইণ্ডিয়ান আৰ্মাণ্ডাৰ কোন হয় এ প্ৰেজিডেণ্ট অফ ইণ্ডিয়া বি ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া চি প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া নে ডিফেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া হেল্ল' হিমন্ত নাৰ্গিছ প্ৰাঞ্জল প্ৰিয়া পিংকি ডিবম বাৰ্মন হেল্ল' হেল্ল' গেমিং চুলতান কওক কি হ'ব ইয়াৰে আনচাৰ অ'কে আনচাৰ আহি গ'ল আনচাৰ ডি কৈ আছে কোনোবাই আৰু কোনোবাই কি কৈ আছে এ কৈ আছে কি হ'ব ইয়াৰে আনচাৰ হেল্ল' নয়নমণি গুড আফটাৰনুন এ পিংকিয়ে কৈছে এ কি হ'ব ইয়াৰে হু এমং দ্য ফলয়িং ইজ দ্যুপ্ৰিম কমাণ্ডাৰ অফ ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছ আমাৰ প্ৰেছিডেণ্ট হয় নে ভাইচ প্ৰেচিডেণ্ট প্ৰাইম মিনিষ্টাৰ নে ডিফেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া কোন হয় ঠিক আছে আমি এতিয়া আনচাৰটো চেক কৰোঁ যে আপোনালোকে যিসকলে দিছে আনচাৰ কাৰেক্ট হয় নে নহয় ইণ্ডিয়ান ষ্টেটিয়াৰ হেড হয় আৰ্মড ফৰ্চেছো হয় ঠিক আছে ভেৰি গুড নেক্সট কুৱেশ্যন আমি চাওঁ যে এৰেঞ্জ হিমাচল প্ৰদেশ মণিপুৰ কেৰেলা মহাৰাষ্ট্ৰ ইন কাৰেক্ট ক্ৰনলজিকেল অৰ্ডাৰ অফ ক্ৰিয়েচন কোনখন আগতে হৈছিলে তোক ক'ব দিছে ত' এই আছে মহাৰাষ্ট্ৰ কেৰেলা হিমাচল প্ৰদেশ মণিপুৰ নে কেৰেলা মহাৰাষ্ট্ৰ মণিপুৰ হিমাচল প্ৰদেশ নে কেৰেলা মহাৰাষ্ট্ৰ হিমাচল প্ৰদেশ মণিপুৰ নে মহাৰাষ্ট্ৰ হিমাচল প্ৰদেশ মণিপুৰ কেৰেলা ক্ৰনলজিকেল অৰ্ডাৰত আপোনালোকে এইটো মিলাওক কি হ'ব ইয়াৰে আনচাৰ পল হেল হেল্ল' এলন পল কি হ'ব ইয়াৰে আনচাৰ পিংকিম চবে আনচাৰ দিছে কি হ'ব ইয়াৰে আনচাৰি ডি ডি বি বিখলাল আপুনি আহিলে চুলতানে কৈছে চি কি হ'ব ইয়াৰে আনচাৰ ঠিক আছে আমি আনচাৰটো চেক কৰো আনচাৰটো কি হ'ব ইয়াৰে ত' আনচাৰটো হ'ব কি চি কেৰেলা মহাৰাষ্ট্ৰ হিমাচল প্ৰদেশ মণিপুৰ ত কেতিয়া কেতিয়া হৈছিলে কেৰেলা হৈছিলে নাইনটিন ফিফটি চিক্সত মহাৰাষ্ট্ৰ হৈছিলে নাই হিমাচল প্ৰদেশ হৈছিলে নাইভেণ্টি আৰু মণিপুৰ কেতিয়া হৈছিলে নাইনটিন ছেভেনটি ওৱান ঠিক আছে অ'কে আমি এতিয়া নেক্সট কুৱেশ্যনলৈকে যাওঁ উইচ অফ দ্য ফলয়িং পাৰ্ট অফ ইণ্ডিয়ান কনষ্টিটিউচন হেজ অ'নলি ওৱান আৰ্টিকেল কোনটো পাৰ্ট আমাৰ ভাৰতীয় সংবিধানৰ খালী পাৰ্টত এটাই কি আছে আৰ্টিকেল আছে অপচনছ এ বি চি ডি কি হ'ব অপশ্যনছটো সোনকালেই দিয়ক মই বিচাৰোঁ এইটোৰ আনচাৰটো চবেই দিয়াটো কাৰণ এইটো বিৰাটেই ইম্পৰ্টেণ্ট হয় চি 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 ডি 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 কি হ'ব বি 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 ৰাহুল গুড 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 মৰ্ণিং যিটোৱে কৈছে চি জিনটো কি হব ইয়াৰে আনচাৰ কি হব প্ৰিয়ংকাই কৈছে চি ৰাহুলে কৈছে চি কি হব কি হব কি হব চি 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 হিমন্তই কৈছে চি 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 কোনোবাই কৈছে ডি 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 অকে ঠিক আছে আমি আনচাৰটো চেক কৰো কি হব আনচাৰটো কি হ'ব কিহৰ লগত আমাৰ যোনখন সংশোধন বুলি কয় সেইখন আৰ্টিকেলত পাৰ্ট আৰু আৰ্টিকেল থ্ৰী ছিক্সটি এইট এইটো মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট হয় আমি এতিয়া হু এমংলিং হেডেড দ্যনিয়ন পাৰ্চ কমিটি অফ দ্য কনষ্টিটুৱেণ্ট এচেম্বলি ইউনিয়ন পাৱাৰ হেড কৰিছিলে এচেম্বলিৰ ইউনিয়ন পাৱাৰ কমিটি কোনে হেড কৰিছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নে এইচ চি মুখাৰ্জী জৱাহৰলাল নেহেৰু নে বি আৰ আম্বেদকাৰ কোনো কথা নাই প্ৰিয়াংকা ৰাহুলাল কোনো কথা নাই ইয়াতে ভুল হ'লেও কথা নাই এক্সামত যাতে ভুল নহয় তো রিভিশন ভালকে দি থাকক একচুয়ালি পড়াটো লোকে সবে পড়ছে কিন্তু ল্যাক অফ রিভিশন আপনাদের সাথে রিভিশন ভালকে দিয়া নাই রিভিশন ইজ মেইন রিভিশন দি থাকি লাগে রিভিশন দি থাকি সব প্রবলেম সলভ হয়ে যাব ওকে তো ইয়াৰে আনসার কি হব হু এমং দ্য ফলোয়িং হেডেড দ্য ইউনিয়ন পার্স কমিটি অফ দ্য কনস্টিটুয়েন্ট এসেম্বলি রাজেন্দ্র প্রসাদ নে মুখার্জি জবাহরলাল নেহরু বি আর আম্বেদকর কোন হয় ইয়াৰে আনসার টু চিৰ জৱাহি ইউনিয়ন পাৱাৰ কনষ্টিটুৱেণ্ট এচেম্বলি ৱাজ হেডেড বাই কোনে হেড কৰিছিলে আমাৰ জৱাহৰলাল নেহৰুৱে হেড কৰিছিলে ঠিক আছে এতিয়া আমি যাওঁ Who among the following was the chairman of the special committee to examine the draft constitution of India? Who among the following was the chairman? Kunasile? special committee chairman Kunasile to examine the draft constitution of India. Yate options so are ase B R Ambedkar, Alladi Krishnaswamy Iyer, Sardar Patel ne Sadar Balwant Singh. Ki hobo yare answer?

হি ৱাজেয়াৰমেন অফ স্পেচিয়েল কমিটি টু এক্ৰাফ্ট কনষ্টিটিউচন অফ ইণ্ডিয়া বাইশখন কমিটি বনাইছিলে আমি পঢ়িছিলোঁ যদি আপোনালোকে চোৱা নাই মোৰ ভিডিঅ'টো আমাৰ যিখিনি হিষ্টৰিকেল বেকগ্ৰাউণ্ড আছে বা মেকিং অফ কনষ্টিটুৱেণ্ট এচেম্বলি আছে মই অলৰেডি পঢ়াইছো আপোনালোকে যদি চোৱা নাই প্লেলিষ্টত গৈ পেলাই চাব পাৰে তাত আছে অ'কে হু এমং দ্য ফলিং পুড ফৰৱৰ্ড আইডিয়া অফ কনষ্টিটুণ্ট এচেম্বলি ফৰ ইণ্ডিয়া ফৰ দা ফাৰ্ষ্টিটু আগবঢ়াইছিলে এইটো জৱাহৰলাল নেহৰু আছিলে নে চৰ্দাৰ বল্লভ ভাই পাট আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিলে নে এম এন ৰয় আছিলে কি হ'ব কিয় হ'ব ইস্কা আনচাৰ কোন আছিলে জৱাহৰলাল নেহৰু আছিলে চৰ্দাৰ বল্লভ ভাই পটেল আছিলে ৰাজেন্দ্ৰ প্ৰসাদ আছিলে নে এম এন ৰয় আছিলে ভেৰি গুড সঞ্জয় মণি মু বুন্দা চুখলাল ভেৰি গুড অ'কে ঠিক আছে আমি আনচাৰটো চেক কৰোঁ কি হ'ব আনচাৰটো ত' আনচাৰ হ'ব এম এন ৰয় ত' এম এন ৰয় ইন নাইন থাৰ্টি ফ'ৰ কেতিয়া নাইনটিন থাৰ্টি ফ'ৰত আগবঢ়াইছিলে কনষ্টিটুৱেণ্ট এচেম্বলিৰ আইডিয়াটো হি ইজ অলছ' নন এজ দ্য পায়নিৰ অফ কমিউনিষ্ট মুভমেণ্ট কমিউনিষ্ট মুভমেণ্টৰ তেখেতক পায়নীৰ হিচাপে লোৱা হৈছিলে ইন ইণ্ডিয়া এণ্ড এন এডভকেট অফ ৰেডিকেল ডেমক্ৰেটিজিম এইটো মনত ৰাখিব ঠিক আছে तो नेक्स्ट क्वेश्चन लगे ऑफ़ द फॉलोइंग इज नॉट अ पार्ट ऑफ़ यूनियन यूनियन एक्सिक्यूटिव इूनियन एक्सिक्यूटिवर कार्ट न प्रेसिडेंट, वाइस प्रेसिडेंट, एटर्नी जनरल ऑफ़ इंडिया ने चीफ जस्टिस ऑफ़ इंडिया की कि हम आंसर। পাৰ্ট অভ ইউনিয়ে চিফ জাষ্টিছ অফ ইণ্ডিয়া কিয় হ'ব ইস্কা আনচাৰ আলোন চুলতান চবে কৈ আছে ডি আৰু কোনে কৈ আছে অৰ্ণৱে কৈছে চি ৰাহুলে কৈছে ডি পিংকিয়ে কৈছে চি চি বিপুল মণি আমলান মামু জাযাবৰ আয়ান শুকলাল ৰাহুল জিণ্টু আনচাৰ দি আছে ভেৰি গুড উদিত সঞ্জয় প্ৰাঞ্জল ভেৰি গুড কি হ'ব ইয়াৰে আনচাৰ চবেই আনচাৰ দি আছে ত' ইয়াৰে আনচাৰ কি হ'ব চিফ জাষ্টিছ অফ ইণ্ডিয়া দ্য ইউনিয়ন এক্সিকিউটিভ অফ দ্য গভমেণ্ট অফ ইণ্ডিয়া কনচিষ্ট অফ দ্য

উইচ আৰ্টিকেল অৱ দ্য কনষ্টিটিউচন ডিলছ উইথ দ্য ডেফিনেশ্যন অফ মানি বিল কোনটো আৰ্টিকলে মানিবিলৰ কথা কয় আর্টিকেল ওৱান জিৰ' নাইন ওৱান টেন ওৱান টুৱেলভ নে ওৱান থাৰ্টিন কি হ'ব ইয়াৰে আনচাৰ মই ষ্টুডেণ্টৰ ডিমাণ্ডত মই বিলছ কেইখন আনিছিলোঁ আপোনালোকে যদি চোৱা নাই প্লে'লিষ্টত গৈ চাব পাৰে তাত মানি বিল ফাইনেন্সিয়েল বিল অৰ্ডিনেৰী বিলৰ কথা তাত মই বুজাই দিছোঁ আপোনালোকে প্লে'লিষ্টত গৈ চাব পাৰে যদি মানি বিলৰ ক্ষেত্ৰত যদি কিবা কনফিউজন হয় ভিডিঅ'টো চালে ক্লিয়াৰ হৈ যাব অ'কে চবেই দিছে ওৱান টেন ওৱান টেন ওৱান টেন চব ওৱান টেন ওৱান টেন

ইট ষ্টেটছ ডেট আ বিল ইজ ডিম টু বি এ মানি বিল মানি বিল কেতিয়া হ'ব ইফ কনটেইনছ অনলি প্ৰভিজন আমাৰ টেক্স টেক্সত কি আহিব ইম্পজিশ্যন এবলিশ্যন ৰেমিশ্যন অল্টাৰেশ্যন ৰেগুলেশ্যন অফ এনি টেক্স আৰু ৰেগুলেশ্যন অফ দ্য বৰয়িং অফ মানি বাই দ্য ইউনিয়ন গভৰ্ণমেণ্ট এক্সেট্ৰা ত' এইবোৰ আহিব কিমান ওৱান টেনত আহিব আৰু ওৱান টেনত যিখিনি আছে ইয়াতে সেই আৰ্টিকেল ওৱান টেনত যি বস্তু আমি ইয়াতে পালোঁ ত' সেইটো হ'লে আমাৰ এইটো কি হৈ যাব এইটো মানি বিল হৈ যাব ঠিক আছে অকে তুমি কওকচোন যে বিল এখন মানি বিল হয় নে নহয় সেইটো কোনে ডিচাইড কৰে বিল এখন মানি বিল হয় নে নহয় সেইটো কোনে ডিচাইড কৰে মেডাম একদম ভালকে চাইছো সেইকাৰণে পাৰিছো আচ্ছা ভেৰি গুড শ্ৰীমন্ত আপোনাক ডিমাণ্ড কৰাৰ কাৰণে হা আপুনিও আছিলে ন আপুনি ডিমাণ্ড কৰিছিলে বিলছৰ কথাটো অ'কে কওক এতিয়া কওক যে মানি বিল এখন চৰি বিল এখন মানি বিল হয় নে নহয় সেইটো কোনে ডিচাইড কৰে আচ্ছা এইটো থাকিলে আপোনালোকৰ হোমৱৰ্ক কোনে ডিচাইড কৰে এইটো মই অলৰেডি পঢ়াইছোঁ য'ত মই বিলচ পঢ়াইছিলোঁ তো আপোনালোকে মোক জনাব যে বিল এখন মানি বিল হয়নে নহয় কোনে ডিচাইড কৰে ইয়াতেতো আপোনালোকে অলপমান ষ্টাডি কৰি ল'ব কাৰণ ইয়াতে বহুতে বহুত বহুত আনচাৰ দি আছে সেইকাৰণে বেলেগ বেলেগ আন্চাৰ দি আছে তো সেইকাৰণে এবাৰ চেক কৰিব আৰু পাৰিলে মোৰ টেলিগ্ৰাম চেনেলত মোক জনাব আনচাৰটো তাত দিব খালী এতিয়া পটক পটককৈ নহয় কাৰণ বহুতে প্ৰেজিডেণ্ট আৰু বহুত কিবা কিবি কৈ আছে সেইকাৰণে কৈছোঁ অলপ ষ্টাডি কৰি মোৰ ভিডিঅ'টোও চাব আৰু প্লাছ টেলিগ্ৰাম চেনেলত মোক জনাব যে কাৰেক্ট answer to key hoy to etia which constitutional amendment shifted subjects like education forest protection of wild animals and birds এইবোৰ কি আছিলে এই হ'ল ট্ৰান্সফাৰ হ'ল এতিয়া হ'ল যে কোনটো কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ দ্বাৰা এই ট্ৰাঞ্চফাৰটো কৰিলে ত' ইয়াতে অপচন আছে ফৰ্টিত ফৰ্টি ফাৰ্ষ্ট ফৰ্টি চেকেণ্ড নে ফৰ্টি চিক্স কোনটো হ'ব ইয়াৰে আনচাৰ এ বি চি ডি C সি সি ডি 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 বি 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 সব আছে কি হব ইয়ার আনসার ওকে আমি আনসার টু চেক করো ইয়াৰে আনসার কি হৈছে ফর্টি সেকেন্ড অ্যামেন্ডমেন্ট অ্যাক্ট নাইনটিন শিফটেড ফাইভ সাবজেক্টস ফ্ৰম ষ্টেট লিষ্ট টু কনকাৰেণ্ট লিষ্ট আৰু সেইবোৰ কি আছিলে এডুকেশ্যন ফৰেষ্ট প্ৰটেকশ্যন অফ ৱাইল্ড লাইফ এনিমেল এণ্ড বাৰ্ড ৱেটছ এণ্ড মেজাৰিষ্ট্ৰেশ্যন অফ জাষ্টিছ কনষ্টিটিউচন এণ্ড অৰ্গানাইজেশ্যন অফ অল কোৰ্ট একচেপ্ট কোৰ্ট এণ্ড হাই কোৰ্ট কি বুলি জনা যায়ক কি বুলি জনা যায় জাবৰ নাৰ্গিছ জোছেফ প্ৰাঞ্জল ভেৰী গুড কি বুলি জনা যায় মিনি কনষ্টিটিউচন বুলিও জনা যায় চুলতান মামু অমলান জিন্তু হিমন্ত ভেৰি গুড ভেৰী গুড ভেৰী গুড অ'কে ত' এতিয়া আমি নেক্সট কুৱেশ্যন চাওঁ যে ফ্ৰম ৱেৰ ইজ দ্য চিংগল চিষ্টেম অফ ক'ৰ্টছ এডপ্টেড ইন কনষ্টিটিউচন অফ ইণ্ডিয়া ক'ৰ পৰা লোৱা হৈছিলে ছিংগল চিষ্টেম অফ ক'ৰ্টছ কোনখন এক্টৰ পৰা লোৱা হৈছিলে গভাৰমেণ্ট অফ ইণ্ডিয়া এক্ট নাইনটিন থাৰ্টি ফাইভ গভাৰমেণ্ট অফ ইণ্ডিয়া এক্ট নাইনটিন নাইনটিন ইণ্ডিয়ান কাউন্সিলছ এক্ট নাইনটিন জিৰ' নাইন নে গভাৰমেণ্ট অফ ইণ্ডিয়া এক্ট এইটিন ফিফটি এইট তো কোরপ্রা লুয়া হৈছিলে জনাউ বাহার আয়ান অর্ণব বন্দনা সুখলাল प्रियंका রাহুল ললিতা আচ্ছা ঠিক আছে আরে আনসার টুকুনে কি দিছে ইয়াৰে বেছিভাগেই এ এ এ এ কই আছে এ হব নেকি সব এ এ এ এ এ bcd নয় সব so, a a a সব so, a a a ঠিক আছে আমি आंसर টু চেক करू কি হবো ইয়াৰে आंसर তো तो ইয়াৰে आंसर কি হবো গভমেন্ট অফ ইন্ডিয়া অ্যাক্ট 1935 Yat kiya said the single system of courts in Indian constitution was adopted from the Government of India Act nineteen thirty-five. Government of India Act nineteen thirty-five or para luah, which enforces both central laws as well as state laws. The constitution of India has established an integ জুডিচিয়েল চিষ্টেম উইথ দ্যুপ্ৰিম ক'ৰ্ট এট দ্য টপ এণ্ড দ্য হাই কৰ্টছ বিল' ইট আমাৰ জুডিচিয়াৰী চিষ্টেমটো কেনেকুৱা চবতকৈ ওপৰত আছে কোৰ্ট তাৰপিছত কোন আছে হাই কোৰ্ট তাৰপিছত আমাৰ আছে যিসকল লোৱাৰ কোৰ্টছবোৰ আছে হয়নে ত' ল'ৱাৰ কোৰ্টৰ মেটাৰ ক'ত যায় হাই ক'ৰ্টত যায় হাই কোৰ্টৰ মেটাৰ চুপ্ৰিম ক'ৰ্টত যায় তো এনেকুৱাকে আমাৰ ইয়াতে ইণ্ডিয়াত কি আছে ইণ্টেগ্ৰেটেড জুডিচিয়েল চিষ্টেম আছে ঠিক আছে হয় তো ইয়াৰে আনসার কি হ'ব ইয়াৰে আনসার এ হ'ব গভৰ্ণমেন্ট অফ ইনডিয়া এক্ট 1935 জি হকলে আনসার দিছে ভেৰি গুড আৰু মানে প্ৰায় ভাগৰে কৰেক্ট হৈছে এজন দুজনৰ অলপ কনফিউজ হৈ আছে কোনো কথা নাই এতিয়া আপোনালোকে শ্যৰ হৈ গ'ল কি আনসারটো কি হ'ব ঠিক আছে তো এমাৰজেন্সি প্ৰভিজনছ আৰ কনটেইনড ইন হুইচ পাৰ্ট অফ দা কনষ্টিটিউচন অফ ইণ্ডিয়া এতিয়া এমাৰজেন্সি প্ৰভিজনছ কোনটো পাৰ্টত আছে আমাৰ ভাৰতীয় সংবিধানৰ কোনটো পাৰ্টত এমাৰ্জেঞ্চি প্ৰভিজন আছে কি হ'ব ইয়াৰে আনচাৰ এমাৰ্জেঞ্চি প্ৰভিজনছ কেইটা আছে শুক্লালে সুধিছে মেডাম আপুনি এডিয়াৰি এক্সাম দিব নেকি মই এডিয়াৰি এক্সাম নিদিওঁ মই ইয়াত আপোনালোকক শিকিবহে আহিছে হয়নে কোনো কথা নাই চ' আনচাৰ চবেই দি আছে পাৰ্টিচিপেট কৰক কি হ'ব কিয় হ'ব ইচ্ছা আনচাৰ আচ্ছা এমাৰ্জেঞ্চি প্ৰভিজন কৈ আছে এ হব নহলে বি হব এ বি এ বিমাৰ্জেঞ্চি প্ৰভিজন কৰিব পাৰে অৰ্ণৱৰ ভেৰী গুড জিণ্টুন ভেৰী গুড কোনে পাৰে আমাৰ প্ৰেজিডেণ্টে পাৰে তাৰে আনচাৰ কি হ'ব ইয়াৰে আনচাৰ হ'ব কিমান পাৰ্ট এইটিন ত' এমাৰ্জেঞ্চি প্ৰভিজন কিমানৰ পৰা কিমান আৰ্টিকেল মনত ৰাখিব আৰ্টিকেল কেইটা থ্ৰী ফিফটি টুৰ পৰা থ্ৰী ছিক্সটিছ প্ৰভিজনী কাৰণ কিয় আমাৰ এমাৰ্জেঞ্চি টাইমত কি হৈ যায় আমাৰ এমাৰ্জেঞ্চি টাইমত আমাৰ যোনটো ফেডাৰেল ষ্ট্ৰাকচাৰটো সেইটো ইউনিটেৰি চেঞ্জ হৈ যায় কাৰণ এমাৰজেঞ্চি টাইমত যি আমাৰ নৰ্মেলি কি পাৱাৰ্ছবোৰ ডিভাইড কৰি দিয়া হৈছে ষ্টেট আৰু চেণ্টাৰৰ মাজত কিন্তু এমাৰ্জেঞ্চি চিটুৱেশ্যনত কি হৈ যায় ষ্টেটখিনি চব আমাৰ চেণ্টাৰৰ কণ্ট্ৰলত আহি যায় তো এইটো এটা কি হয় ইউনিক ফিচাৰ হয় ঠিক আছে আমার সংবিধান আমার ইন্ডিয়ার এই হয় এটা ইউনিক ফিচার হয় তো মনত ৰাখিব তো এমার্জেন্সি কেটা আসে তিনটা আসলে ন্যাশনেল ন্যাশনাল এমার্জেন্সি টামার্জেন্সি স্টেট এমার্জেন্সি কি বুলি কোৱা হয় হয় রুল কাল এমার্জেন্সি ঠিক আছে মনত রাখবই না যায় এই বহুত ইম্পর্টেন্ট হয় along with right to life in article 21 of the indian constitution it also includes dash 21 ot aru ki right to life to ase aru ki options are options, Ose. options Ose. right to health right to food right to water all options are correct কি হ'ব বহুতে কৈ আছে ডি বহুতে কৈ আছে এ বি বৰ্মনে কৈছে অল পিংকীয়ে কৈছে অল নাৰ্গিজে কৈছে মেম ইম্পটেণ্ট আৰ্টিকেলৰ ওপৰত ভিডিঅ' আনিব নাৰ্গিজ অলৰেডি মই আনিছোঁ আপোনালোকৰ ডিমাণ্ডতে মই আনিছিলোঁ ত' যদি আপোনালোকে চোৱা নাই তেনেহ'লে প্লে'লিষ্টত গৈ পেলাই চাব তাত আপোনালোকে পাই যাব ইম্পৰ্টেণ্ট আৰ্টিকেল স্কীম চব আছে তাত মই পঢ়াইছোঁ আপোনালোকৰ ডিমাণ্ডত আৰু যদি কিবা আছে তেনেকুৱা যোনটো এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় মই আকৌ লৈ আহিম ত' কাইণ্ডলি লেটমি নো ইয়াতে জনাওক বা মোৰ টেলিগ্ৰাম চেনেলতে জনাওক ক্লাছটো শেষ হোৱাৰ পিছত মই মোৰ চেনেলৰ নামটো দি দিম আৰু প্লাছ চব ভিডিঅ'তে মোৰ মানে মোৰ যিখিনি ভিডিঅ' আছে তাত আপোনালোকে পায়েই যাব অ'কে ত' ইয়াৰে আনচাৰটো আমি চাওঁ ইয়াৰে আনচাৰ হৈছে কি অল অপশ্যন আৰ কাৰেক্ট আৰ্টিকেল টুৱেণ্টি ওৱান আণ্ডাৰ পাৰ্ট থ্ৰী অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ডিল্ছ উইথ প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি কি আছে টুৱেণ্টি ওৱানত প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি আছে ইট ষ্টেট ডেট নো পাৰ্চন শ্বেল বি ডিপ্ৰাইভ অফ ইচ লাইফ অৰ্চনেল লিবাৰ্টি ইট ডাজ নট কনট মেয়ার এনিমেল এক্সিস্টেস এটা আমি এটা ডিগনিফাইড রেসপেক্টফুল লাইফ কটাই থাকিবর কারণে অনলি ফুড ক্লথিং এন্ড শেল্টার এনাফ জানো আমাক বহুত বস্তু লাগে হয় না নয় আমার ফ্রি লিগেল এইড লাগে আমার কি লাগে রাইট টু প্রাইভেসি লাগে হয় না তো আর্টিক টুয়েটি ওয়ানে কে ঠিক আছে মেম টেলিগ্রাম চ্যালার নাম কি মানে লিঙ্ক দি দিম আপনার ভিডিওটার এন্ডত আপনাদের জেন করে যাওঁ হুইচ অফ দা ফলিং লিষ্ট ইয়াৰে ভিতৰত কোনটো আইটেম ষ্টেট লিষ্টত পৰে ত' ইয়াতে অপচনছ হৈছে অপশ্যন এ এগ্ৰিকালচাৰ অপশ্যন বি ক্ৰিমিনেল লেশ্যন নে ডিফেন্স কি হয় ইয়াৰে আনচাৰ কি হয় ইয়াৰে আনচাৰ এগ্ৰিকালচাৰ ক্ৰিমিনেল লিষ্ট কৰে বা ষ্টেট এগ্ৰিকালচাৰ বৰ্বন এ ললিতা বি বন্দা এ হাৰ গোবিন্দ এ বিপুল প্ৰাঞ্জল মণি আচ্ছা ঠিক আছে আমি আনচাৰটো চেক কৰো কি হ'ব ইয়াৰে আনচাৰ তো আনসার কি হব এ এগ্রিকালচার ভেরি গুড এগ্রিকালচার দিছে তো দেয়ার আরজেক্ট সিক্সটি সিক্স সাবজেক্ট আছে আমার আমার স্টেট লিস্টতভেন শিডিউল অফ দ্য কনস্টিটিউশন অফ ইন্ডিয়া হুইচ ফর্ম দ্য এক্সিকিউটিভ ডমেন অফ ইচ ঠিক আছে এইবার সব আমার কি হয়েছে আমার স্টেট লিস্টত আছে মনত রাখব কি কি আছে এই ইম্পর্টেন্ট হয় तो इन केस द प्रेजिडेंट ऑफ इंडिया टू रिजाइन ही वुड एड्रेस हिज रेजिगने टू द माने प्रेजिडेंट अफ इंडिया प्रेजिडेंटे रिजाइन दीहिगनेशन लैटर क्या दो अब चीफ इंडिया वाइस प्रेजिडेंट अफ इंडिया चीफ इलेक्शन कमिश्न कमिशनर इंडिया ने प्राइम मिनिस्टर इंडिया क्या আচ্ছা সঞ্জয় কৈছে এটৰ্নি জেনেৰেলৰ ওপৰত অলপ ইনফৰ্মেশ্যন দিব ঠিক আছে সঞ্জয় মই তাৰে ওপৰতো আনিম এটৰ্নি জেনেৰেলটো ইম্পৰ্টেণ্ট হয় অ'কে কি হ'ব ইয়াৰে আনচাৰ চীফ জাষ্টিছ অফ ইণ্ডিয়া ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া চীফ ইলেকশ্যন কমিশ্যনাৰ নে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া অকে চবেই কৈ আছে ভাইচ প্ৰেছিডেণ্ট ভাইচ প্ৰেছিডেণ্ট বিবি কি হ'ব ইয়াৰে আনচাৰ ঠিক আছে আমি আনচাৰটো চেক কৰোঁ কি হ'ব ইয়াৰে আনচাৰ ইয়াৰে আনচাৰ হ'ব কি বি ভাইচ প্ৰেজিডেণ্ট অফ ইণ্ডিয়া ভেৰি গুড বহুতে মানে বেছিভাগে কি কৰিছে ভাইচ প্ৰেজিডেণ্টতে ভোটটো দিছে এতিয়া দ্য প্ৰেজিডেণ্ট অফ ইণ্ডিয়া হোল্ড অফিচ ফৰ এ টাম কিমান বছৰ ফাইভ ইয়াৰ্ছ ফ্ৰম দ্য ডেট অন উইচ হি এণ্টাৰ্ছ আপন হিজ অফিচ যেতিয়াৰ পৰা অফিচত যায় অফিচ ষ্টাৰ্ট কৰে তেতিয়াৰ পৰা কিমান ফাইভ ইয়াৰ্ছ তেখেতে অফিচটো হ'ল্ড কৰি ৰাখে হি কেন ৰিজাইন ফ্ৰম হিজ অফিচ এট এনি টাইম বাই এড্ৰেছিং এ ৰেজিগনেশ্যন লেটাৰ টু দ্য ভাইচ প্ৰেজিডেণ্ট ত' তেখেতে যিকোনো সময়তে ৰেজি ৰিজাইন কৰিব পাৰে আৰু ৰেজিগনেশ্বন লেটাৰকাক দিব পাৰে ভাইচ প্ৰেজিডেণ্ট ফাৰ্ডাৰ হি কেন অলছ' বি ৰিমোভ ফ্ৰম অফিচ বিফ'ৰ কমপ্লিচন অফ ইছ টাৰ্ম বাই দ্য প্ৰচেছ অফ ইম্পিচমেণ্ট ইম্পিচমেণ্ট প্ৰচেছে দিওঁ তেখেতে যেতিয়ালৈকে তেখেতৰ ছাপ'জ টাৰ্মটো কমপ্লিট হোৱা নাই তাৰে আগতো তেখেতক কি কৰি দিয়া হ'ব পাৰে ৰিমোভ কৰি দিব দিয়া হ'ব পাৰে কোনটো প্ৰচেছেৰে কোনটো প্ৰচেছৰ মাজেৰে সেইটো হৈছে ইম্পিচমেণ্ট ইচ অফ দ্য ফলিং এমেণ্ডমেণ্ট ইজ অলছ' নোন এজিনীটিউচন অফ ইণ্ডিয়া এই আনচাৰটো চবেই দিব লাগিব আৰু কাৰেক্ট হ'ব লাগিব নহ'লে যে পিটন আছে এতিয়া গুড আফটাৰনুন মেম গুড আফটাৰনুন গুড আফটাৰনুন কি হবো ইয়াৰে আনসার 742nd 44th না 74 কি হবো ইয়াৰে আনসার কিয়া হোগা বি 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 এ এ এ কিয়া হোগা ঠিক আছে আমি ইয়াৰে আনসার টু চাও কি হবো ইয়াৰে আনসার হবো 42nd অ্যামেন্ডমেন্ট অ্যাক্ট ভেৰি গুড ইয়াতে চবে ফৰ্টি ছেকেণ্ড বুলি দিছে সঁচাই দেখি বিৰাটেই ভাল লাগিলে ত' কাৰেক্ট আনচাৰ হ'ব ফৰ্টি ছেকেণ্ড এমেণ্ডমেণ্ট এক্ট দ্য ফৰ্টি চেকেণ্ড এমেণ্ডমেণ্ট এক্ট অফ নাইনটিন চেভেণ্টি ছিক্স ইজ চামটাইমছ কল্ড আ মিনি কনষ্টিটিউচন অ দ্য কনষ্টিটিউন অফ ইণ্ডিয়া ইট ব্ৰট এবাউট দ্য মষ্ট ৱাইড স্প্ৰেড চেঞ্জেছ এইখন সংশোধনীয়ে বহুত চেঞ্জেছ আনিছিলে বহুত কথা ইনচাৰ্ট কৰা হৈছিলে বহুত কথা আমাৰ কনষ্টিটিউচনত এইখন এমেণ্ডমেণ্ট এক্টেৰে কি কৰা হৈছিলে ভৰোৱা হৈছিলে ঠিক আছে ইউ উইন প্লেটফৰ্মইচ ৱাজ লঞ্চ ৰিচেণ্টলি ইজ এছিয়েটেড উইথ হুইচ ফিল্ড এণ্টাৰপ্ৰেনাৰশ্বিপ স্কিল ডেভেলপমেণ্ট ভেকচিনেশ্যন নে এডুকেশ্যন কি হ'ব ইয়াৰে আনচাৰ সঞ্জয়ে কৈছে প্ৰিয়ম্বল সঞ্জয়ে প্ৰিয়ম্বলৰ অলৰেডি মই ক্লাছ লৈছোঁ যদি আপোনালোকে চোৱা নাই প্লে'লিষ্টত গৈ চাব তাত প্ৰিয়ম্বল মই অলৰেডি পঢ়াইছোঁ ঠিক আছে বাৰু মই আনচাৰটো চেক কৰোঁ কি হ'ব আনচাৰটো কি হ'ব ইউনিভাৰ্চেল টু মেকচিনেশ্যন ফৰ চিলড্ৰেন এন প্ৰেগনেণ্ট উইমে কুৱেশ্যনলৈকে যাওঁ ইউনিয়ন মিনিষ্ট্ৰি লঞ্চ দিনিষ্ট্ৰীয়ে লে কোনখন বেষ্ট টুৰিজিম ভিলেজ কম্পিটিশ্যন এ হ'ল মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ নে বি মিনিষ্ট্ৰি অফ টুৰিজিম চি মিনিষ্ট্ৰি অফ কালচাৰ নে ডি মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপ কোনে কৰিছিলে কিস্নে কিয় থা হোম এফেয়াৰ্ছ মিনিষ্ট্ৰি টুৰিজিম কালচাৰ নে ৰুৰেল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপ কোনে কৰিছিলে किसने किया था ओके बी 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 सी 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 ओके अभी यारे आंसर टू साउंड की हो यारे आंसर की हो बी मिनिस्ट्री ऑफ टूरिज्म तो याते किया से the बेस्ट tourism विलेज कंपटीशन वाज़ लॉन्च्ड रिसेंटली यूनियन ठीक है से ये तो इम्पोर्टेंट हो ये तो एबर साइल हो बो which union ministry launched the lean scheme कौन यूनियन मिनिस्ट्री यानी लीन स्कीम মিনিষ্ট্ৰি অফ চিভিল এভিয়েশ্যন মিনিষ্ট্ৰি অফ এম এছ এম ই মিনিষ্ট্ৰি অফ ডিফেন্স নে মিনিষ্ট্ৰি অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি কোনে আনিছিলে এইখন স্কিম এল ই এন বি চি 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 চব আনচাৰ আহি আছে বি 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 চি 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 আৰু ডি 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 কি হ'ব ঠিক আছে আমি আনচাৰটো চেক কৰি ল কি হ'ব আনচাৰটো কি হ'ব বি মিনিষ্ট্ৰি অফ এম এছ এম ই ঠিক আছে এম এছ এম ই দ্বাৰা এইখন স্কিম অনা হৈছিলে ইউনিয়ন মিনিষ্ট্ৰি ইমিমেণ্ট দ্যানচাদ আদৰ্শ গ্ৰাম যোজনা কোনখনে আনিছিলে কোনখন মিনিষ্ট্ৰীয়ে আনিছিলে মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্ট মিনিষ্ট্ৰি অফ হাউচিং এণ্ড আৰবান এফেয়াৰ্ছ মিনিষ্ট্ৰি অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্চ ৱেলফেয়াৰ মিনিষ্ট্ৰি অফ এম এছ এম ই কোনে আনিছিলে उने আনিसिले ए बी सी डी ओके आई एम आंसर टू साउंड आंसर टू होइसे की मिनिस्ट्री ऑफ रूरल डेवलपमेंट मिनिस्ट्री ऑफ रूरल डेवलपमेंट एई खन योजना আনিसिले व्हिच स्टेट हैज स्टेबल्ड द सुख आश्रय केयर प्रोटेक्शन एंड सेल्फ रिलायंस ऑफ चिल्ड्रेन বিল ইয়াৰে আনসার কি হব গুজরাট রাজস্থান হিমাচল প্রদেশ নে কর্ণাটকা কি হব ইয়াৰে আনসার এ এ এ বি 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 এ এ এ সবে এ এ এ দি আছে ওকে রাহুল গান্ধী ললিতা ভার্গভ ঠিক আছে আমি আনসার টু চেক কৰো কি হব আনসার টু কি হব হিমাচল প্রদেশ ঠিক আছে হিমাচল প্রদেশ হব ইয়াৰে আনসার Next, I say what is the objective of Jagannath uh, Jaganna Chebundam scheme? Ekan scheme or objective ki asile grievance redressal, scholarship to students, financial aid to women, ne financial aid to transgender people. Ki hobo yare answer. ग्रीवेंस रिड्रेसल स्कॉलरशिप टू स्टूडेंट्स फाइनैंशियल एयड टू वीमेन फाइनैंशियल एयड टू ट्रांसजेंडर पीपल जो सभी कोइसे दी में भी अच्छा ठीक है सर आई आंसर टू सांग की होगा यारे आंसर यारे आंसर होगा ए ग्रीवेंस रिड्रेसल तो ऑब्जेक्टिव ऐसे लेकि ग्रीवेंस रिड्रेसल व्हिच स्टेट प्रोक्य कि ऐसे वन स्टेन्स 100,000, 10,000, 6,000 की 6 लाख क्विंटल्स ऑफ़ फिंगर मिलेट अंडर इट्स स्टेट मिलेट मिशन कि हो बताइल नाडु, ओडिशा, केरेला ने तेलंगाना 600,000 क्विंटल्स ऑफ़ फिंगर मिलेट अंडर इट्स स्टेट मिलेट मिशन कौन-कौन स्टेट असले

ঠিক আছে আমি ইয়ার আনসার হব ইয়াৰে আনসার কি হব এ আন্ধ্রপ্রদেশ পি পিডিএফ পি ডি এফ প্রবলেম নাই মই মূর য টেলিগ্রাম চ্যানেল আছে তাত মই দি দিম মই অলরেডি মই এই করে আগের ভিডিও কেটার মই দিছ টেলিগ্রাম লিংক টু ইয়াতেও মই আজি ক্লাস হওয়ার পিছিয়ে আপনার তো জয়েন পিডিএফ পাই যাব ওকে খেলো ইন্ডিয়া ন্যাশনাল প্রোগ্রাম ফর ডেভেলপমেন্ট অফ স্পোর্টস এ বি চি কি হ'ব ইয়াৰে আম আনচাৰটো চাওঁ কি হ'ব ইয়াৰে আনচাৰ ইয়াৰে আনচাৰটো কি হ'ব বি টু থাউজেণ্ডেচনলৈকে যাওঁ আছে কোনটো ইয়েৰ পৰা আহিছিলে খেলো ইণ্ডিয়া নেশ্যনেল প্ৰগ্ৰাম ফৰ ডেভেলপমেণ্ট অফ স্পৰ্টছ স্কিম ইজ বিং ইমপ্লিমেণ্টেড ফ্ৰম উইচ ইয়েৰ ডি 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 কোনটো ইয়েৰ পৰা আহিছে বি ডি আনচাৰ আহি কৈছে বি ডি চি চব আনচাৰ চব হব নেকি ঠিক আছে আমি আনচাৰটো চেক কৰো কি হব আনচাৰটো কি হব বি টু থাউজেণ্ড ছিক্সটিন হব ইয়াৰে আনচাৰ ত' ঠিক আছে ত' আমাৰ যদি আপোনালোকে জইন কৰা নাই সোনকালে কৰি লওক আমাৰ অফাৰ চলি আছে খ্ৰীষ্টমাছ অফাৰ ডাবল ভেলিডিটি দুবছৰৰ কাৰণে ঠিক আছে ওৱান টাইম ইনভেষ্টমেণ্ট দুবছৰৰ কাৰণে আপুনি আমালোকৰ লগত আমাৰ লগত পঢ়িব পাৰিব ত' আপোনালোকে যদি এই ক'ডটো ইউজ কৰে ৱাই এইট ছিক্স ফাইভ তেনেহ'লে মেক্সিমাম ডিছকাউণ্ট ডিচকাউণ্টৰ ওপৰত আকৌ ডিচকাউণ্ট পাই যাব ঠিক আছে এই কোডটা ইউজ করিলে ওয়াই এইট সিক্স ফাইভ তো বেশি দেরি নকি আপনার আমার জয়েন করো আর যদি আমার এপটা ডাউনলোড করা নাই মোট ভিডিওটির তলতে ডেসক্রিপশন তাতে লিঙ্কট পাই যাব আর এপটা ডাউনলোড করে লোক আর তা ঢের ফিচার্স আছে এটা জায়গাতে আপনার গোটেখিনি বস্তু পাই যাব হয়নে যেহেতু হাতত সময় বেছি নাই প্রিপেয়ারেশন করার সময় কম আছে তো সেই কারণে ভাবো যে আপনার আমার এপটু ডাউনলোড করে ইউল গেট এভৰিথিং ডেট অ'কে তেনেহ'লে আমি আকৌ লগ পাম নেক্সট এনজয় দ্য চেটাৰডে এনজয় দ্য চানডে কালি যিহেতু বন্ধ হয়নে ত' অ'কে আমি নেক্সট আকৌ মানডে বা টিউজডে আমি লগ পাম অ'কে তেনেহ'লে বাই এণ্ড টেক কেয়াৰ থেংক ইউ ফৰ ৱাটিং আৰু পাৰিলে মোৰ চেচনটো আপোনালোকে শ্বেয়াৰ কৰি দিব অ'কে থেংক ইউ